নমস্কাৰ আৰু গুড মৰ্ণিং। আচলতে এতিয়া গুড মৰ্ণিং হৈ থকা নাই আৰু 12 বাজি গ'ল, 1 বাজিব হ'ল আৰু দেখিছে ওলাই আহিছে এফালে আৰু ঘৰত নাই। আছোহি এইগৰাকী ঘৰত, এইগৰাকী যে বেহুজ যে হৈ ঘূৰি ফুৰিছা, মোক মানে অথনিতে ক'লে যে মই ভাত খাম গৈ তুমি ওলাই আহা, সেই বুলি কোৱাও চাগে এতিয়া 1.5 ঘণ্টামান হ'ল নেকি। আৰু মই আহি এতিয়া 10-15 মিনিটমান বহি আছো, তেওঁ মানে যাবই পোৱা নাই। আৰু এফালে যাম, ক'লে যাম, দেখাম আজি, মানে একদম ভাল খবৰ এটা দিম আপোনালোকক। আৰু এনেকেই গুড নিউজ এটা আছে, আমি গাভৰুবোৰ ক'বলৈ থাকিলোঁ, বতৰটো আজি অকণমান মুকলি কৰিছে, ইফালে তেওঁ একদম ধান ৰ'দত দিলে জাৰিলে মানে বিহু খাবই আৰু, এডভান্সো মানিব কি তো মৰমো আহিছে, ভাবিছিলোঁ তাইক নিনো হোৱাই থৈ আহিলে, কিন্তু আমি যাওঁ হা, এইফালে দৰ্জা মাৰি থৈ যাওঁ। আৰু এইফালে লগত আহিছে আমাৰ এইগৰাকী মৰম, আৰু মানে এই অনা কথা নাছিলে, ভাবিছিলোঁ এই শুব আৰু এই শুৱাই পানি যাম আৰু, তাৰপিছত এই শুব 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 হ'বগৈ থাকোঁতে এতিয়া 1 বাজি হ'ল, আজি এতিয়ালৈকে তাই দিব দিয়া নাই। আৰু এইফালে দৰ্জা মাৰিলোঁ, মানুহজনী গ'লে মোক এৰিলে, এতিয়া গৈ থাকোঁ। আহা তুমি থাকি আহা, নহ'লে কি জুপিছে, কি জুপিছে, ঘৰৰ পৰা আহি আছিলোঁ, মুচুৰি পাহাৰত সোমালোঁ, তেওঁৰ ওচৰত ৰৈ আৰু এতিয়া একেবাৰে আহি আছোঁ, লগত আৰু এগৰাকী আহিব, মানে ত্ৰিমূৰ্তিৰ আৰু এগৰাকী গ'ল অলৰেডি, ৰৈ ৰৈ তেওঁ আমনি লাগিলে, তো একেবাৰে তাতে লগ পামগৈ, দীঘলীয়া কৰি নাথাকোঁ। কিমান দিনৰ মূৰত আজি লগ পাইছোঁ, আহি থাকোঁতে বাইক মানে বাটতে এই দুগৰাকীক লগ পালোঁ, আৰু ভাল খবৰটো খবৰ ল'বলৈ মানে এওঁলোক দুগৰাকীও আহিছে। অ' আমি যে চাওঁ আহি আহোঁবলৈ পাতিলোঁ, কি এজন গোটেইকেইজনী অকলে হৈ থাকিব, প্ৰথমতে ৰূপজ্যোতি ফুৰি আহিলে তাৰপৰা মই দুটা মূৰ্তি এৰি থৈ আহিলে আৰু ৰাস্তাত দুটা পালো, আৰু এটা 5 মূৰ্তি হ'ল, আহি পাই মানে ক'লেও যোৱা নাই, ডাইৰেক্ট একদম পাকঘৰতে সোমাইছো, বাকী কাকো লগ কৰাই নাই, ঘৰ গৃহতক লগ কৰাই নাই। আমাৰ এয়া চাওক আলহী আহি মূৰটো আগতে ৰান্ধনি কথাটো কৈ দিয়ক আকৌ, কেলে গামোচাখন পিন্ধালে, মিতালী খুৰী মানে পূজাৰ মাক, আমাৰ মানে অসমলৈ ইমান এটা গৌৰৱ, গাঁওখন আৰু শিৱসাগৰ জিলাখন বাদেই দিয়ক, অসমলৈ এটা গৌৰৱ কঢ়িয়াই আনিছে পূজা গগৈ আৰু ইয়াৰ মাতৃ মিতালী গগৈ। মিতা এতিয়া আপুনি কওক কি গৌৰৱ কঢ়িয়াই আনিলে, কওক আকৌ যোগাখনৰ কি হ'ল কি নহ'ল। যোগাখনৰ তাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত খেল হৈছিলে মুম্বাইত, এটা সোণৰ পদক আৰু এটা ৰূপৰ পদক পাবলৈ সক্ষম হ'ল, মানে 3টা ইভেণ্টত দিছিলে, আটাইকেইটাতে পাইছে, কিন্তু 3rdটো মানে 3 নম্বৰ যিটো আছিলে ব্ৰঞ্জৰ সেইটো মানে তাই 4th পজিশ্যন পালে, এনে ৰেংকত আছে কিন্তু ব্ৰঞ্জটো পাবলৈ নহ'ল আৰু, বাকী অকণমান চেষ্টা কৰা হ'লে পাই গ'লে, হ'লেও সেইবোৰ এতিয়া তাৰ পিছৰ পৰ্যায়টো এতিয়া ইণ্টাৰনেশ্যনেল গেম হ'ব চৌদি আৰবত, এতিয়া চৌদি আৰবলৈ যোৱাৰ প্ৰস্তুতি চলাই আছে, সেইটো মানে ডাইৰেক্ট এণ্ট্ৰি হ'ল আৰু, ইয়াতে তাই ছিলেকশ্যন যিহেতু হ'লেই, মানে তাই আকৌ বেলেগকৈ টেষ্ট টেষ্ট দিবলৈ প্ৰয়োজন নাই, ডাইৰেক্ট এণ্ট্ৰি। আৰু এতিয়া এই যে বৃহৎ আয়োজনটো, বৃহৎ আয়োজনটো এতিয়া আমাৰ মানে যোগাখনৰ যিখিনি সৰু সৰু ল'ৰা ছোৱালী আছে সেইখিনিৰ কাৰণে, ল'ৰা ছোৱালীখিনিৰ কাৰণে মানে আজি মানে এনেই আৰু ধৰি লওক প্ৰীতি ভোজ, আৰু প্ৰীতি ভোজ, আৰু আমি আচলতে গম নাপাওঁ, আমি এনেই খবৰ লওঁ, খবৰ ল'বলৈ আহিলোঁ, আহি এতিয়া পালোহি, হ'লেও পাৰিলে নজানিতে যে ওলাইছে, আমাৰ মানে বহুত আৰু গৌৰৱৰ বিষয় তাৰমানে আমাৰ অঞ্চলৰ পৰা, তাতে আমাৰ নিজৰ আপোন কোনোবা এজনী পাই আনিছে, মানে নিজে পাই অহা নিচিনাই লাগিছে, আমি মাক দেউতাক বুলি গৌৰৱ কৰিবলৈ বিচৰাও নাই বাৰু, ধৰক আমাৰ অসমখনৰ কাৰণেই এটা ডাঙৰ গৌৰৱ বনাই দিয়ক, যাম দে, আপুনি যাওক,
আহি আহি এতিয়া আকৌ বহিলোহি আমাৰ শ্যামনি মা চেতিয়াৰ ঘৰত, তেওঁলোকৰ চোতালত বহি আছো। এইফালে গেমত ব্যস্ত মোবাইল গেম। আহি মানে আজি আমাৰ এগৰাকী টোপনি চোপনি নাই, আৰু ইমানেই উৎপাত হৈছে নহয়, মানে ডিঙিহঁতৰ ঘৰতো এক ছেকেণ্ডো নৰলে আৰু এহেঁতৰ ঘৰতো এতিয়া এক ছেকেণ্ডো ৰোৱা নাই, মানে সেয়া বৌ ক'ৰ পালেগৈ চব সেইজনী চাইডৰ ঘৰ একদম চোতালত। আজি মানে তাই শোৱাও নাই, সোনকালে যামগৈ আৰু এতিয়া তাই শোৱাবগৈ লাগে। আজি অকণমান বতৰটো মুকলি কৰিছে, সেইবাবে ওলাই আহিবলৈ মানে সুবিধাটো হ'ল আৰু। আমি ঘৰলৈ যাওঁ হেনো, বাই বাই। বান্দৰ বান্দৰ ধৰি নিব, গুচি আহা। আৰু ছাগলী খুলি ইমান ধুনীয়া ফুলে জোপা ফুলি আছে চাব দেই, এইজোপা ইন্দ্ৰমালতী, ইন্দ্ৰমালতী একদম লাইট পিংক ইন্দ্ৰমালতী ফুল, কিমান যে ধুনীয়া ফুলি। অঁ ফুল ফুলজোপা ফুলি গ'ল আৰু তাৰপাছত ডাল এটা দিব দেই, কি ক্ৰিচেন থিমাম হেনো, আয়ো বৈজ্ঞানিক নামলৈকে জানি থৈছে ৰাইজে, ক্ৰিচেন থিমাম। আকৌ মানে এই খবৰ ল'বলৈ আহিছিলোঁ, আমাৰ মাৰ মানে এতিয়া দুৰ্ঘটনা ঘটি গ'ল আজি কেইদিনমানৰ আগত ন, দুদিনমানৰ পৰহি ৰাতি, একদম দুখৰ বোলে সীমাও নাই হৈছে, অ' গুণৰ লেখমাত্ৰ নাই বোলে হৈছে। আচলতে কি হ'লনো, শ্বৰ্ট চাৰ্কিট নে কি, শ্বৰ্ট চাৰ্কিট এটা কুকুৰা পোৱালি মৰিল, গোটেইকেইটা মৰিলে, ইমানকৈ ক'ব নোৱাৰিলে শুনেনে, চিঞৰিলতে উঠি আহিছোঁ, আহি মানে চব গ'লি আছা, মানে যিটো ভাঙে থাকিলে সেইটো বাম সেইটো আৰু সেই আপাহতে মই আৰু এটা বস্তু আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ। এয়া দেখিছেনে আমাৰ শিৱসাগৰৰ গৌৰৱ ৰংঘৰ, আৰু ৰংঘৰ আচলতে আমাৰ শ্যামলী খুৰীৰ দেউৰাক এজনে নিজে হাতেৰে বনায়, তেওঁৰ লগতে আৰু আছে বাৰু সহায়ক হিচাপে দুজনমান, কিন্তু তেওঁ মানে এই ব্যৱসায়টো আজি বহুত দিনৰ পৰা কৰি আছে আৰু ইমান ধুনীয়া নিখুঁতভাৱে মানে বনায়, অকল যে ৰংঘৰেই বনাইছে তেনেকুৱা নহয়, আৰু বহুত কিবা কিবি বনায় তেওঁ, বাচিব তেওঁ দিবলৈ পায় মুখখন হেমেকা হেমেকি বুলি কৈছে, এইকণো তাত ভৰাই দিয়া, ধনিয়া পাত, কোনটো বা অপৰাজিতা ফুলৰ পুলি নালাগে, হে মানুহজনী দুখে জৰ্জৰিত হৈছে, এইগৰাকী আহি মানে হাজিৰা আধা হাজিৰা গ'ল, আপোনাক এবেলা হাজিৰা পাব, এবেলা হাজিৰা, এয়া ৰাস্তা কাম লাগি আছে পূৰা পূৰ্ণ উদ্যমে, আমাৰ লেবাৰ, যাওক যাওক যাওক, যাবলৈ দিয়ক, হ'ব বোলে, হাজিৰাটো লৈ আহক, এবেলা হাজিৰাটো যাম যাম, কিন্তু কোনে ওলাই নিজৰ ঘৰৰ মুখৰ যদি বোকাখিনি থাকে কেনেকুৱা লাগে, সেইকাৰণে ৰাস্তাটো ভাল ভাল পাইছো, আমি তেতিয়াহ'লে মই ঢুকা যাম, আহিলো ভাল লাগিল, আকৌ লগ পাম, চাওকচোন তোক ফুৰিবলৈ আনিছিলো নে মই কি কৰিবলৈ আনিছিলো, আই ছোৱালী, আই লেতেৰি লেতেৰি, এই মানুহৰ ঘৰ চিনজান নাই, যা এটা ঘৰকে সোমাই গৈছে যে, তাহাঁতৰ বান্দৰ এটা আছে খাপটো ধৰি, গছৰ ওপৰত তুলি থাকো,